এজাক বৰষুণত ডুবিছে গুৱাহাটী মহানগৰী। নেৰানেপেৰা বৰষুণ, নেৰানেপেৰা বৰষুণৰ ফলত বিভিন্ন প্ৰান্তত বিভিন্ন ঠাইত অলিয়ে গলিয়ে এটা পানী দেখিবলৈ পোৱা গৈছে। তাৰ ভিতৰত একেবাৰে স্বাভাৱিক কথাটো হৈছে গুৱাহাটী মহানগৰীৰ অনিলনগৰ নবীন নগৰৰ দুৰৱস্থা। স্বাভাৱিক এইবাবে কাৰণ অনিলনগৰত কৃত্ৰিম বানপানীৰ সমস্যা কেতিয়াও সমস্যা সেই সমস্যা সমাধান নহয়। এইবেলিও এজাক বৰষুণ, দুদিনত দিয়া বৰষুণত অনিলনগৰৰ দৃশ্য আমি দেখুৱাম। আৰু নিশ্চয় আপোনালোকে অনিলনগৰৰ সেই পৰিৱেশ দেখিছে, পূৰ্বতেও দেখিছে, বছৰে বছৰে দেখিছে, এইবেলিও দেখক। কিন্তু কথা হৈছে যে অনিলনগৰত এই কৃত্ৰিম বানৰ সমস্যাই একমাত্ৰ সমস্যা বুলি ভাবিছে নেকি? যদি ভাবিছে, ভুল কৰিছে। অনিলনগৰৰ চাৰিওফালে পানী, ঘৰে ঘৰে পানী, কিন্তু খাবলৈ এটুপি পানী নাই। তাত পাইপ বহিছে, জাইকা প্ৰকল্প হৈছে, জলবৰ্ডে পানী দিব বুলি প্ৰতিশ্ৰুতি দিছে। জলবৰ্ডে তেওঁলোকক প্ৰতিশ্ৰুতি দিছিল যে 40 ফুট ওপৰলৈকে পানী পাব আপোনালোকে, কিন্তু 3 ফুটলৈও পানী নাযায় তেওঁলোকৰ অভিযোগ। সেয়া পাইপত টেপত পানী নোলায়। আজি দুমাহ ধৰি তাত পানী নাই, য'ত নেকি তাত কানেকশ্যনৰ কাৰণে তেওঁলোকে বিভিন্নজনে কৈছে, আমি সেই ভাষ্যখিনি আপোনালোকক শুনাম, যে তাত তেওঁলোকে কৈছে যে আমি কানেকশ্যনৰ বাবে পানী দিছোঁ, পইচা দিছোঁ, আমি বিল পৰিশোধ কৰিছোঁ, আমি টকা দিছোঁ, কিন্তু আমি পানী নাই পোৱা। আজি দুমাহ ধৰি যেনেধৰণে প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতি পূৰণ কৰিব নোৱাৰিলে। পাইপ ঠিকে, আপুনি গুৱাহাটী মহানগৰী এতিয়া অলিয়ে গলিয়ে যাওক, চাৰিওফালে জাইকা প্ৰকল্পৰ পাইপ তাত ফিট কৰা হৈছে, গাঁত খন্দা হৈছে, গাঁত পোতা হৈছে, দুৰ্ঘটনা সংঘটিত হৈছে, মানুহ মৰিছে, মুঠৰ ওপৰত চাৰিওফালে জাইকা প্ৰকল্পৰ কাম চলি আছে, চাৰিওফালে চলি আছে। কিন্তু সেই কাম কিমান দূৰ সফল হৈছে? এটা মাত্ৰ উদাহৰণ এই অনিলনগৰ। এই অনিলনগৰৰ কেইবাগৰাকীও মানুহৰ মুখত একেখিনি কথা আপোনালোকে শুনিবলৈ পাব। অতিশয় দুৰ্দশাগ্ৰস্ত আমাৰ কথা, আমি বাৰম্বাৰ সুখী আছোঁ, বাৰম্বাৰ কৈ আছোঁ, মুখ্যমন্ত্ৰী মহোদয়, একে সিংগল মহোদয়, আমাক জাইকাৰ পানী দিব, খুব ভাল হ'ব আমাৰ। কিন্তু আজি দুমাহ ধৰি আমাৰ পানী নাই। আমি শুনিছিলোঁ, আমাক জনাইছিল যে 40 ফুট ওখলৈ পানী ওলা উঠিব, এই আমাৰ মাত্ৰ 3 ফুট ওখ টেংকিটো আছে, তথাপিও পানী আমাৰ খাবলৈ নাই। আমাৰ এতিয়া একদম নাজল নথল অৱস্থা, পানী নহ'লে কেনেকৈ চলিব? মানুহে নোখোৱাকৈ আপোনাৰ এদিন চলিব পাৰে, পানী নোখোৱাকৈ 1 ছেকেণ্ডো চলিব নোৱাৰে, এনেকুৱা এটা পৰিস্থিতি। এয়া হৈছে বৰ্তমান অনিলনগৰৰ সমস্যা। প্ৰথমতে তেওঁলোকে কানেকশ্যনৰ বাবে দৌৰাদৌৰি কৰিলে, কানেকশ্যন পালে ঠিকে, তাৰ পাইপ পোতা হ'ল। আনকি তেওঁলোকৰ এনেকুৱাও অভিযোগ আছে যে যিসমূহ পাইপ তাত দিয়া হৈছে সেই পাইপসমূহতো আনকি গাফিলতি আছে, সেইসমূহো আনকি ভাল প্লাম্বাৰৰ হতুৱাই সেই পাইপসমূহ ঠিক কৰা হোৱা নাই বা কানেকশ্যন কৰা হোৱা নাই। তাৰোপৰি কথাটো হৈছে কানেকশ্যনো যদি হৈ গৈছে, তাত যদি পাইপ পোতাও হৈছে, ভালকৈ যদি পাইপৰ কানেকশ্যনো হৈছে, তথাপিতো পানী নাই। প্ৰথমতে দেখিবলৈ পোৱা গ'ল তেওঁলোকে ক'লে যে 24 ঘণ্টা আপোনালোকে পানী পাব, যদি 24 ঘণ্টা নাপায় আপোনালোকে 12 ঘণ্টা পানী পাব, কিন্তু পানী পালেনে? বৰ্তমান এতিয়া এটাই কথাই কওঁ, জাইকাৰ পানীৰ প্ৰকল্পটো একেবাৰে ফ্লপ। হা, তেওঁলোকে পাইপ বহাই প্ৰথমে বহুত মানুহ মাৰিলে, হা, তেওঁলোকৰ পাইপ ফাটি মানুহ মৰে, তেওঁলোকে গাঁত খান্দি মানুহ মাৰে, মুঠৰ ওপৰত এতিয়া এনেকুৱা হৈছে, এতিয়া বানপানীত জাইকাৰ গাঁতবিলাকত পৰিও বহুত মানুহৰ মানে হেৰি হৈ আছে, ইঞ্জিয়ৰ হৈ আছে। সেইবিলাক সিংহল মহোদয়, আপুনি খবৰ ৰাখিছেনে কি হৈছে অৱস্থা? জাইকাৰ গাঁতত পৰি এতিয়াও যে মানুহ যে ইঞ্জিয়ৰ হৈ আছে, আপোনালোকৰ একেবাৰে ফ্লপ। 2 নম্বৰ আৰু অনিলনগৰ 2 নম্বৰ আৰু 3 নম্বৰ গলিত এবাৰ আপুনি বিভাগীয় অভিযন্তাবিলাকক পঠাবচোন, তেওঁলোকে তলৰ লেবাৰ সদৃশ মানুহবিলাকক পঠাই চেক কৰিব পঠায়, কিন্তু বিভাগীয় অভিযন্তাই ভয়তে নাহে। গতিকে দেখিবলৈ পোৱা গৈছে চাৰিওফালে পানী, কিন্তু পানী নাই। এয়া একমাত্ৰ অনিলনগৰৰ সমস্যা নহয়, এয়া সকলোতে একে সমস্যা, মহানগৰী গুৱাহাটীত এতিয়া খোৱা পানীৰ সমস্যা। ইয়াৰ পূৰ্বতে আমি দেখিছিলোঁ যে জাইকাৰ পাইপ পোতাৰ বাবে, পাইপ যি ধৰণৰ নিৰ্মাণ কাৰ্য চলি আছিলে, সেই নিৰ্মাণ কাৰ্যত বহু ঠাইত পাইপ ফুটি পানী ওলাইছিল, হুৰ হুৰকৈ পানী ওলাইছিল, পানী ফুৱাৰা হৈছিল, মানুহ মৰিছিল, খাৰঘুলিত এগৰাকী মহিলাৰ মৃত্যু হৈছিল। তেতিয়া এটা কথা শুনিবলৈ পোৱা গৈছিলে মন্ত্ৰী বিধায়কৰ মুখত, যে কিবা এটা ভাল কৰিবলৈ যাওঁতে এনেকুৱা ধৰণৰ ঘটনা দুৰ্ঘটনা ঘটিল। কিন্তু হ'লনে ভাল? পালেনে ৰাইজে পানী?
রাইজে যে পানি পোৱা নাই তার হৈছে উদাহরণ। এয়া হৈছে এই সকল লোক যিসকল হৈছে ভুক্তভোগী, যোনে পানি পোৱা নাই, তেওঁলোকে আজি দুমাহ ধৰি জাইকাৰ পানি পোৱা নাই বা জলবোর্ডৰ পানি পোৱা নাই। নাম অনেক, জলবোর্ড বুলি কওঁ বা জাইকা বুলি কওঁ, কিন্তু যি কাম আছিলে, যি দায়িত্ব আছিলে, সেয়া পূরণ হৈছেনে? রাইজৰ সমস্যাৰ সমাধান হৈছেনে? গুৱাহাটী মহানগৰীখন এতিয়া মহানগৰীৰ ৰূপত আপুনি যদি ক'বলৈ পাৰে, তাত চাব যে দেখিবলৈ পোৱা গৈছে স্মাৰ্ট চিটিৰ নামত আমাৰ উৰণীয়া সেতু হৈছে, বৃহৎ বৃহৎ অট্টালিকা হৈছে। ড্ৰোনেৰে যদি আমি চাওঁ তেতিয়াহ'লে ধুনীয়া এখন মহানগৰী, মহানগৰীৰ স্মাৰ্ট চিটি যেন বোধ হয় যদি আমি ড্ৰোনৰ ভিজুৱেল চাওঁ। কিন্তু প্ৰকৃততে আপুনি যেতিয়া মহানগৰীৰ যিকোনো এখন অঞ্চললৈ যায়, আপুনি যদি খোজকাঢ়িবলৈ চেষ্টা কৰে, খোজকাঢ়িব পৰা অৱস্থাত আছেনে বাৰু? আপোনাৰ বাহনখন আপুনি এঠাইৰ পৰা এঠাইলৈ আহোঁতে বা কাৰ্যালয়লৈ আহোঁতে বা বজাৰলৈ আহোঁতে কিমানবাৰ গাঁতত সোমায়, কেইবাৰ আপুনি হিচাপ কৰি চাইছেনে? সমস্যা এটা নহয়, সমস্যা বহুত। কিন্তু তাৰ ভিতৰত খোৱা পানী সমস্যাটো আটাইতকৈ ডাঙৰ সমস্যা। বাট পথ নিৰ্মাণ বাদেই দিলোঁ, প্ৰকল্প জাইকাৰ চলিয়ে আছে, পুনৰ এইখিনিতে উল্লেখ কৰিছোঁ, পাইপ ফাটিছে, পাইপ গাঁত খান্দিছে, কেতিয়াবা গাঁত পুতিছে, কেতিয়াবা পাইপ ফাটিছে, পানী ওলাইছে, কেতিয়াবা গাঁত খন্দা হৈছে, পানী গাঁত ফুটা নাই, দুৰ্ঘটনা সংঘটিত হৈছে, মানুহৰ মৃত্যু হৈছে। কিন্তু যিবোৰ কাৰণত এই কামবোৰ, এই নিৰ্মাণ কাৰ্য চলি আছে, সেয়া সঁচাকৈ সফলভাৱে ৰূপায়ণ হৈছেনে? প্ৰশ্ন বহুত আছে। বিভিন্নজনে যিসকল ভুক্তভোগী আছে তেওঁলোকৰ ভাষ্যতে অনুমান কৰিব পাৰি, উমান পাব পাৰি যে কিমান তেওঁলোকে এটা দুৰৱস্থাৰ মাজে পাৰ কৰিবলগীয়া হৈছে। এজাক যদি বৰষুণ দিছে তেওঁলোকে ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থা হৈছে, ঘৰৰ ভিতৰত থাকিব নোৱাৰা অৱস্থা হৈছে, থাকিবলৈ ঠাই নোহোৱা হৈছে আৰু খাবলৈ পানী নোহোৱা হৈছে। গতিকে হাহাকাৰ অৱস্থা, এইখনেই গুৱাহাটী মহানগৰী। এজনে ক'ব বিচাৰে গুৱাহাটীৰ পৰা যাওক, গাঁৱত থকাই ভাল, কথাটো যেন তেনেধৰণে হৈ পৰিছে। সমস্যাৰ সমাধান লাগে, ঘোষণা নহয়, সকলোৱে তাকে বিচাৰিছে।